হ্যালো বন্ধুসকল, মোৰ নাম ৰেকিব আফ্ৰেদি। মোৰ চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, অসম পুলিচৰ এ বি বি যিহেতু এতিয়া ইণ্টাৰভিউ চলি আছে আৰু আমি দেখি আহিছোঁ যে বহুতো ল'ৰা ছোৱালীক হাইটৰ বাবে ৰিজেক্ট কৰি দিছে, ল'ৰাকো কৰিছে, ছোৱালীকো কৰিছে। চ' কিমাননো হাইট বিচৰা হৈছে যাৰ বাবে ইমান ল'ৰা ছোৱালীক যে ৰিজেক্ট কৰিছে, মই কিমান হাইট লাগে ল'ৰাৰ বাবে, কিমান লাগে ছোৱালীৰ বাবে, সকলোখিনি কথা এইটো ভিডিঅ'ত ক'ম। তাৰ লগতে যিহেতু এইবাৰ যি হাইট জুখিছে সেইটো এটা ইলেক্ট্ৰনিক মাধ্যমৰ দ্বাৰা জোখা হৈছে, চ' কেনেকুৱা বস্তুটোৰ দ্বাৰা জোখা হৈছে, কেনেকৈ জোখা হৈছে বা কি টিপছ কৰি আপুনি তাৰ বাবে পাছ কৰি যাব পাৰে, মই সকলোখিনি কথা এইটো ভিডিঅ'ত আলোচনা কৰিম। তাৰ লগতে যদি আমাৰ চেনেলটো আপুনি প্ৰথমবাৰ ভিডিঅ' চাইছে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰাৰ কাৰণে কৰি আহিব, কাৰণ যেতিয়া এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' আপোনালোকলৈ আগবঢ়াব তাৰ ন'টিফিকেশ্যনবোৰ তেতিয়াহে পাব যদি বেল আইকনটো প্ৰেছ কৰি ৰাখে। তেওঁলোকক আহক আমি চাবলৈ চেষ্টা কৰোঁ। তো বন্ধুসকল, যিহেতু আমি চেষ্টৰ বাবে এটা ভিডিঅ' বনাইছোঁ, যোৱাকালি আপলোড কৰিছোঁ, যদিহে চোৱা নাই চাব যে কি পদ্ধতিত আপুনি চেষ্ট মানে নিজৰ বডিখন ফুলালে আপুনি কোৱালিফাই থ'ব পাৰিব, তাৰ মই এটা ভিডিঅ' দিছোঁ, আপোনালোকে যদি চোৱা নাই এবাৰ চাই ল'ব, ঠিক আছে। আৰু মেডিকেলৰ ওপৰতো এটা ভিডিঅ' বনাইছোঁ, আপোনালোকে চাই ল'ব, ঠিক আছে। চ' মেচিনটো দেখাই এইখিনি বুজোৱাৰ আগতে মই আপোনালোকক এইটো ক'ব চেষ্টা কৰোঁ যে ল'ৰাৰ কিমান হাইট লাগে আৰু ছোৱালীৰ কিমান হাইট লাগে। চ' এইখন হৈছে তেওঁলোকে যি অফিচিয়েলি জাৰি কৰিছিলে যে ল'ৰাৰ বাবে হাইট কিমান লাগে, ছোৱালীৰ বাবে কিমান লাগে। চ' ইয়াত লিখা আছে চাওক, যদিহে আপুনি জেনেৰেল কেণ্ডিডেট বা অ' বি চি কেণ্ডিডেট বা এম অ' বি চি বা এছ চি এইকেইটা কেণ্ডিডেট যদি আপোনালোকৰ হয় তেন্তেহ'লে আপোনালোকৰ যি হাইট লাগিব 162.56 চেণ্টিমিটাৰ হাইট লাগিব যদি আপুনি এজন ল'ৰা হয়, ঠিক আছে। যদিহে আপুনি এজন এছ টি এইচ মানে হিলছত থকা এছ টি হওক বা প্লেনত থকা এছ টি যদি আপুনি হয় তেন্তেহ'লে আপোনাৰ যিটো হাইট বিচৰা হৈছে 160.2 চেণ্টিমিটাৰ আপোনাৰ হাইট বিচৰা হৈছে, ঠিক আছে। হয়তো বহুতো এছ টি ল'ৰা ছোৱালীক হয়তো ৰিজেক্ট কৰিব পাৰে যে হাইটটো আপোনালোকৰ 162 লাগিব, তেন্তেহ'লে আপুনি এই এডভাৰটাইজমেণ্টটো তেওঁলোকক দেখাব যে এছ টি পিৰ বাবেও 160.2 চেণ্টিমিটাৰ কোৱালিফাইড হাইট হয়, ঠিক আছে। চ' জেনেৰেল অ' বি চি আৰু এম অ' বি চি বা এছ চি কেণ্ডিডেটৰ বাবে হাইট যিটো বিচাৰিছে 162.56 আৰু এছ টি পি বা এছ টি এইচৰ বাবে 160.2 চেণ্টিমিটাৰ হাইট বিচৰা হৈছে। আৰু বন্ধুসকল, যিহেতু বহুতো ল'ৰা ছোৱালীয়ে পইণ্ট মানে আপুনি চাওক 162টো তেওঁলোকৰ আছে কিন্তু পইণ্ট যিটো 56 বিচাৰি আছে তাৰ ভিতৰতো যদি আপোনাৰ এক বা দুয়ো কমে তথাপিতো ৰিজেক্ট কৰিছে এইবাৰ যিহেতু ইলেকট্ৰনিক মাধ্যমত জোখা হৈছে। চ' অলপ হ'লেও যদি কমিছে তেন্তেহ'লেও আপোনাক ৰিজেক্ট কৰা হৈছে। চ' আপুনি কি টিপছ কৰিব লাগিব মই ভিডিঅ'টোত কম, নিশ্চয় চাই থাকক আপোনালোকে। আৰু ছোৱালীৰ বাবে যিটো হাইট বিচৰা হৈছে, যদিহে আপুনি জেনেৰেল ছোৱালী বা অ' বি চি বা এম অ' বি চি বা এছ চি ছোৱালী হয় তেন্তেহ'লে আপোনালোকৰ যিটো হাইট বিচৰা হৈছে 154.94 চেণ্টিমিটাৰ আপোনালোকৰ হাইট হ'ব লাগিব। যদি আপুনি এজনী এছ টি এইচ বা এছ টি পি ছোৱালী হয় তেন্তেহ'লে 152.40 চেণ্টিমিটাৰ যদি আপোনাৰ হাইট আছে তেন্তেহ'লে আপুনি কোৱালিফাইড কৰিব পাৰিব। এইমতে যদিহে আপোনালোকে নহয় তেন্তেহ'লে আপোনালোকক ৰিজেক্ট কৰি দিব। চ' আপোনালোকে কি টিপছ কৰিব লাগিব যাৰ বাবে ৰিজেক্ট নকৰে মই দেখাব চেষ্টা কৰিম। তাৰ লগতে চেষ্টৰ কথাও কৈ দিওঁ, যদিহে আপোনালোকে জেনেৰেল অ' বি চি এম অ' বি চি এছ চি বা এছ টি কেণ্ডিডেট হয়, এছ টি পিও হয় তেন্তেহ'লে আপোনাৰ যিটো চেষ্ট বিচৰা হৈছে 180 চেণ্টিমিটাৰ নৰ্মেল চেষ্ট আৰু 5 ইঞ্চি আপুনি ফুলাব লাগিব এইটো মেলৰ বাবে, ঠিক আছে। আৰু এছ টি যদি এইচ হয় মানে হিলছত থকা যদি এছ টি হয় তেন্তেহ'লে 78 নৰ্মেল চেষ্ট আৰু 83লৈকে মানে 5 ইঞ্চি আপুনি ফুলাবই লাগিব, লাগে এছ টি হওক লাগে জেনেৰেল হওক, ঠিক আছে। তবে নকল এতিয়া আমি মেচিনটো চাব চেষ্টা কৰোঁ যে মেচিনটোনো কেনেকুৱা, কেনেকৈনো জুখিছে আমি সেইটো চাব চেষ্টা কৰোঁ, ভিডিঅ'টো চাই থাকক। তোমালোকক যিহেতু তাত ইলেকট্ৰনিক মাধ্যমৰ দ্বাৰা জোখা হৈছে, একজেক্ট এইটো নহ'ব পাৰে কিন্তু এনেকুৱাই ছেম একজেক্ট বুলি ধৰিব পাৰে। এইটো ইলেকট্ৰনিক মাধ্যমত হাইট জোখা হয়, এইখন দেখিছে, এইখন আপোনালোকৰ মাথাত লগোৱা হয়, আপোনালোকে থিয় কৰি এইখন যেতিয়া আপোনালোকৰ মাথাত টাচ কৰিব তাৰপিছতে ইয়াত আপোনালোকে এইডোখৰ জেগাত দেখিছে, এইডোখৰ জেগাত আপোনালোকৰ হাইটটো কিমান আছে ইয়াত ধুনীয়াকৈ দেখাই দিব। মই আৰু এটা পিকচাৰ দেখাই দিছোঁ, গোটেইটো যদি ফুল আমি চাওঁ, ফুল হৈছে এইটো যিটো হাইট জোখা মেচিনটো হৈছে এইটো, আপোনালোকে চাই লওক। এইটো টোটেলি আপোনালোকৰ যিটো কম্পিউটাৰ লগত কানেক্টেড থাকিব আৰু ইয়াত যিটো হাইটটো ওলাব লগত কম্পিউটাৰটো দেখাই দিব যে আপোনাৰ হাইটটো কিমান হৈছে, ঠিক আছে। চ' ইয়াত আপোনালোকৰ আৰু এটা বস্তু থাকে, মই দেখাই দিছোঁ, ইয়াত আপোনালোকৰ যদি এনেকৈ জুম কৰি চাওঁ আমি, এইটো মাধ্যমৰ দ্বাৰা আপোনালোকৰ জোখা হয় আৰু ইয়াত এইটো বস্তু দেখুওৱা নাই কিন্তু তাত মই দেখি আহিছোঁ এইডোখৰ জেগাত ভৰি খোজৰ নিচিনা দুখোজ আছে। চ' এই খোজ দুটাৰ ওপৰত এই গুহাটো জেগা এইডোখৰতে এনেকৈ এনেকৈ চুইচ দুটা আছে, আপুনি যেতিয়া মেডিকেল মানে হাইট জুখিব যাব তেতিয়া আপোনালোকে নিশ্চয় দেখা পাব তাত আপোনালোকে ইয়াৰ গেহুৱাটো আছে নহয়, এইখিনিটা গেহুৱা এইখিনিতে এইটো ভৰি খোজ দুটা, এইডোখৰ এটা আৰু এইডোখৰ এটা দুটা চুইচ আছে, এই চুইচ দুটাত আপুনি গেহুৱা দি গচকি ধৰিব লাগিব তেতিয়াহে আপোনাৰ মানে ইয়াত হাইটটো এইখিনি জেগাত আপোনাৰ হাইটটো এইটো ওপৰত তললৈ যাব পাৰে, এইটো আহি পেলাই আপোনাৰ মাথাত তেতিয়াহে লগাই দিব যদিহে আপুনি মানে এই যেতিয়া আপোনাৰ এই মিটাৰটো তেতিয়াহে কাম কৰিব যদিহে সেই চুইচ দুটা আপুনি গচকি ধৰে, এইখিনিতে থাকিব যে দুটা চুইচ থাকিব যে সেই চুইচ দুটা যদি আপুনি গচকি ধৰে তেতিয়াহে ওপৰ মিটাৰত আপোনালোকৰ দেখাব, ঠিক আছে। বহুতো ল'ৰা ছোৱালী হয়তো
এইবাবেও ৰিজেক্ট হৈ যাব পাৰে যিহেতু আপোনালোকে চাওক এটা টিপছ আছে ধৰক এনেই জেনেৰেলি যদি আপুনি ইয়াত নেকি গছকি ধৰি বান্ধটো পুৰা ফিট হৈ দিব যেনেকৈ ধৰক আপুনি ইয়াত দেখিব পাইছে যে আপোনাৰ হাইটটো কেন জোখতে পুৰা বান্ধন ফিটিং হৈ যাব লাগে যে আপুনি বেন হৈ নাথাকিব কেতিয়া পুৰা একদম ষ্ট্ৰেট এনেকৈ ষ্ট্ৰেট হৈ যাব আৰু মাথাটো মানে তললে মুখ কৰি মানে চিধা চিধিও বেছি নকৰিব কাৰণ মানুহৰ মাথা পিছ চাইডটো অলপ ওখ থাকে আৰু আগ চাইডটো অলপ এনেকৈ ডাউন থাকে চ' সেইবাবে যদিহে আপোনালোকে এনেকৈ চিধা চিধি হৈ থাকে তেন্তেহ'লে এই অকণ ওখ আপোনালোকে দেখা যাব কিন্তু যদিহে আপোনালোকে মাথাটো দাঙি দিয়ে তেন্তেহ'লে মানুহ এইটো ফ্লেট হৈ যাব ফ্লেট হোৱাৰ যোৱাৰ লগে লগে আপোনাৰ হাইটটো অলপ কমি যাব চ' আপোনালোকক যেতিয়া হাইটটো জুখিব তেতিয়া আপুনি মাথাটো এনেকৈ দাঙি নিদিব মানে মাথাটো মানুহক সদায় এনেকুৱাকৈ থাকে হয় নহয় আপুনি নিজে চাই লওক এবাৰ পিছ চাইডটো অকণমান ডাঙৰ থাকে চ' সেইবাবে মাথাটো আপুনি যেতিয়া জুখিব অকণমান এনেকৈ তলৰ নিচিনা কৰিয়ে থাকিব তেতিয়াহে আপোনালোকৰ হাইটটো অলপ বেছি দেখা যাব যদিহে মাথাটো অলপ ওপৰলৈ দিয়ে তেতিয়াহ'লে এনেকৈ সমান হৈ যাব তেতিয়া অলপ কমি যাব হাইটটো ঠিক আছে চ' তাৰপিছতে এইটো হৈছে ধৰক আপোনাৰ এটা উপায় আৰু মানুহটো পৰা ষ্ট্ৰেট হৈ যাব তাৰপিছতে যদিহে আপুনি হাইটটো যেতিয়া জুখিব এইখিনিত যেতিয়া দুটা গুটি গুটি দুটা থাকিব আপোনাৰ ধৰক চৰি মই কি হৈছে চ' ইয়াত যিটো হাইটৰ এই দুটা যে থাকিব গুটি দুটা থাকিব এইটো অকণ দীঘল দীঘল গুটি হয় এনেকুৱা অকণমান দীঘল দীঘল গুটি হয় চ' আপোনালোকে এটা কথা মনত ৰাখিব যদিহে আপোনাৰ হাইটটো অলপ কম হয় তেন্তেহ'লে টিপছ কিবা আছে নেকি মানে টিপছটো আপুনি ইয়াত এটা টিপছ কৰিব পাৰে ধৰক এই গুটি দুটা যে আপুনি গছকি ধৰিব লাগে গছকি ধৰোঁতে আপুনি যদি অলপো গছকি ধৰে মানে অলপ জাষ্ট যেনেকৈ মোবাইলৰ আমি ডিছপ্লেখন এনেকৈ টাচ কৰিলে জাষ্ট অকণ টাচ কৰিলেও টাচ হয় বা আপুনি হেভাগ বৰকৈ হেঁচা দিলেও টাচ হয় ঠিক তেনেকৈ আপুনি যদি এই গুটি দুটা অকণমানকৈও যদি হেঁচা মাৰি দিয়ে তথাপিতো আপোনাৰ মানে ওপৰত দেখাব ঠিক আছে চ' সেইবাবে আপুনি এইটো চেষ্টা কৰিব এই গুটিকেইটা বেছিকৈ হেঁচা মাৰি পেলাই ধৰিলে আপোনাৰ নিজৰ লোকচান অকণমান হাইটটো আপোনাৰ কমি যাব চ' সেই গুটিকেইটা অকণমান কমকৈ যিহেতু জেনেৰেলি যদি তেওঁলোকে দেখায় তেনেহ'লে তেওঁলোকে ভালকৈ গছকি ধৰিব দিব ত' আপোনালোকে ভালকৈ নধৰি অকণমান যদি ধৰিও মানে ভৰিখন জাষ্ট আধাও যদি প্ৰেছ কৰি ৰাখে সেই গুটিকেইটাত তথাপিতো আপোনাৰ মানে হাইটটো কাউণ্টিং হৈ থাকিব ঠিক আছে তথাপিতো মানে সেইটো প্ৰেছ কৰা হ'ব সেইকাৰণে আপোনালোকে চেষ্টা কৰিব যদিহে শ্লাইটৰ কাৰণে আপোনালোকে ফেইল কৰিব বা আপোনালোকৰ শ্লাইট আপোনাৰ হাইটটো কম তেনেহ'লে সেই গুটিকেইটা আধা গছকি ধৰিব মানে এনেকুৱাকৈ ধৰিব যাতে তেওঁলোকে গম নাপায় হয়তো ভিডিঅ'টোত আপোনালোকে মেজাৰমেণ্ট কৰা মানুহ চাই আছে চাগে তথাপিতো মই ক'ব চেষ্টা কৰিম যে আপোনালোকে হাইটটোত যদি মানে অকণমান হ'লেও কম আছে ত' আধা প্ৰেছ কৰি ৰাখিব যাতে ওপৰৰ হাইটটো অলপ বেছি বাঢ়ি যায় ঠিক আছে চ' সেইটো এটা টিপছ আছে তাৰ বাহিৰে টিপছ সেনেকৈ নাই যিহেতু হাইটটো এটা হৈছে জেনেটিক প্ৰব্লেম যদিহে আপোনালোকৰ ঘৰৰ মা দেউতা চাপৰ হয় তেন্তেহ'লে আপুনিও হয়তো নিশ্চয় চাপৰ হ'ব চাগে চ' সেই জেনেটিক প্ৰব্লেমৰ বাবে মানুহ চাপৰ হয় আৰু তাৰ উপৰিও কিছুমান প্ৰেক্টিচ আছে ধৰক আপুনি যদি ওলমি থাকে তথাপিতো অলপ হ'লেও ফাইদা হয় যিহেতু আমিও ভিডিঅ' চিডিঅ' দেখি আহিছোঁ বা আপুনি জানি আহিছোঁ যে আপুনি যদি ওলমি থাকে বা আপুনি যদি মানে বুকডেন মাৰি থাকে তেন্তেহ'লে অলপ হ'লেও আপোনাৰ হাইটটো অলপ বাঢ়ি যাব চ' সেইবোৰ টিপছ আপোনালোকে আজমাব হয়তো আপোনালোকে হেল্প হ'ব বুলি মই ভাবোঁ চ' এনেকৈয়ে ইলেক্ট্ৰনিক মাধ্যমৰ দ্বাৰা আপোনালোকে জোখা হ'ব আৰু এইটো মাথাত লগাই দি পেলাই জোখা হ'ব চ' এনেকৈয়ে জোখা হয় হাইটটো আৰু আপোনালোকে নিশ্চয় গম পালে যে মেজাৰমেণ্ট কৰোঁতে ল'ৰাৰ বাবে কিমান হাইট লাগে ছোৱালী কিমান হাইট লাগে হয়তো আপোনালোকে নিশ্চয় বুজি পালে চ' মোৰ টিপছটো অকণমান হ'লেও আজমাই চাব হয়তো আপোনালোকে ফেইল কৰাৰ বাবে হয়তো বাচিব পাৰে চ' বন্ধুসকল ভিডিঅ'টো কেনে লাগিলে জনাব ভিডিঅ'টো যদি ভাল লাগিলে এটা লাইক কৰিব আৰু বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰি দিব ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ জয় হিন্দ।